রাতের বুকুর দেখা পালো তোমার ছবি ধরা দিলা। মেচিনটো দেখাৰ লগে লগে ভিডিঅ'টো স্কিপ কৰি নাযাব, কাৰণ গাঁৱৰ ৰাস্তাত এতিয়া মঠ মন্দিৰত চতুৰ্থীত সকলোতে এতিয়া একেই দৃশ্য হয়তো আপোনালোকে দেখি আছে, টিভি মোবাইল সকলোৰে হাতে হাতে এতিয়া মানে মমবাতি লৈ প্ৰচেছন কৰাও আপোনালোকে হয়তো দেখি আছে। কিন্তু এতিয়া আজি এই দিনটো আমাৰ বাবে অত্যন্ত বেদনাদায়ক। অসমবাসীৰ প্ৰাণৰ সংগীত ৰাজ আমাৰ মৰমৰ জুবিন দাক স্মৰণ কৰি সকলো সমাজ এতিয়া একেলগ হোৱা দেখা গৈছে। আৰু আমি এনেকৈ আমাৰ চুবুৰীতে আমাৰ মন্দিৰত এনেধৰণে কিছু আমি জুবিন দাক শ্ৰদ্ধাঞ্জলি দিবলৈ চেষ্টা কৰিলোঁ। মানে এনেকুৱা ধৰণে যো-জা কৰা হৈছিল। চাওক আপোনালোকে কিছু দৃশ্যাংশ আপোনালোকক মই দেখুৱাই আছোঁ। আৰু এটা মানৱে যিমান মৰম লাভ কৰিব পাৰে সেই মৰম আজিৰ দিনটোত হয়তো জুবিন দাই সঁচাকৈ অনুভৱ কৰালে আমাৰ সমগ্ৰ অসমবাসীক। আপোনালোকে দেখিছে দৃশ্যাংশ, মই দৃশ্যাংশত আপোনালোকক দেখুৱাইছোঁ কেনেধৰণে আমাৰ সমূহ চুবুৰীয়া ৰাইজে কেনেধৰণে ইয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈছে। আৰু এইটো আছিল যোৱাকালিৰ দৃশ্য। যোৱাকালি আপোনালোকৰ 22 ছেপ্টেম্বৰ আছিল আৰু সেই 22 ছেপ্টেম্বৰত এনেকুৱা ধৰণে জুবিন দাক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে আমাৰ শ্ৰী শ্ৰী কৃষ্ণ মন্দিৰ নামঘৰ প্ৰাংগণত, পহিয়া চুবুৰীৰ দিগুনপাৰ লেজা গাঁৱৰ। বিশেষ কোৱাৰ প্ৰয়োজন নাই, ছবিয়ে কথা কয় আৰু ভিডিঅ'ই কি কয় আপোনালোক সকলোৱে জানে। আপোনালোকে দেখিছে ডেকা গাভৰু পুৰুষ মহিলা সৰু ল'ৰা ছোৱালীৰ পৰা সকলো ইয়াত সমাবেত হৈছে। আৰু এনেধৰণে ইয়াত কিছু মানে মিটিং কৰা হ'ল, কিছু শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ বাবে এনেধৰণে মানুহবিলাক আহি মানে এটা দুটাকৈ এনেকৈ দিলে। আৰু শেষত আপোনালোকে চাওক দেখা পালো তোমাৰ ছবি ধৰা দিলা। দেহৰ প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন তোমাৰ বুকু। ধন্যবাদ। আৰু এতিয়া মই চন্দন দিছোঁ। ভালদৰে লক্ষ্য কৰিব, সকলোৰে হাতে হাতে মমবাতি, চকুত চকু পানী আৰু মুখত এটা মাত্ৰ নাম যে জুবিন দা, জয় জুবিন দা। সামূহিকভাৱে ৰাইজে মমবাতি জ্বলাই প্ৰদীপ প্ৰজ্বলন কৰি দাদাক এনেধৰণে সন্মান জনালে। এয়া কেৱল এটা অনুষ্ঠান নহয়, এয়া আমাৰ হৃদয়ৰ গভীৰ শ্ৰদ্ধাঞ্জলি কেৱল মাত্ৰ জুবিন দাৰ বাবে। এনেধৰণে আপোনালোকে দেখিছে যুৱ সমাজে মাত্ৰ শোকত থমকি থাকিব নোৱাৰি এনেধৰণে ৰেলী কৰাই নহয়, পুৰুষ মহিলা ডেকা গাভৰু সৰু ল'ৰা ছোৱালী সকলোকে লৈ এনেধৰণে ৰেলী কৰিছিলোঁ। আৰু ৰেলী কৰাৰ পিছত কেনেকুৱা ধৰণে কি কৰা হ'ল সকলোখিনি আপোনালোকক দেখুৱাইছোঁ। গতিকে আপোনালোকে